মানে কথাটো হল এনেকুৱা এই ইংৰাজৰ দিনত দুটা ককা এভাৰ মাজত কাজিয়া হল কাজিয়া লাগিলে কাজিয়া লাগি এটা ডিঙিটো ৰেপি দিলে তাৰপিছত ইংৰাজ বিষয়া এজন গৈছে গাঁও বুঢ়াজনৰ ওচৰলৈ গাঁও বুঢ়াজনক সুধিছে গাঁওবুঢ়া হোৱাট ইজ দ্য মেটাৰ গাঁওবুঢ়া কৈছে দ্য মেটাৰ ইজ কাজিয়া বিটুইন টু ককা ভাইছ ডাঙৰ ভাই গিভ মাধ মাৰ টু সৰু ভাই বাট সৰু ভাই ইজ নট এ কমটি বস্তু হি টেকিং এ কাচি এণ্ড ৰেপিং দ্য নেলো অফ ডাঙৰ ভাই গাঁও ইংৰাজ বিষয়াজনেতো কাচি বুজি পোৱা নাই কি হ'ল মানে কি কাচি গাঁও হোৱাট ইজ দ্য কাচি কি কৈছে কাচি ইজ এ বেকেটা বস্তু ইয়াৰ ওৱান ছাইড ইজ হমান এণ্ড ওৱান ছাইড ইজ ঘাট ঘাট সেইটোৱে আছিল আমাৰ বশিষ্ঠ দেৱ কিন্তু একদম কমটি বস্তু নহয় হয়নে গতিকে ধন্যবাদ জনাইছোঁ আৰু হাত চাপ লাগে বশিষ্ঠৰ কাৰণে